ৰাইজসকল আকৌ লৈ আহিছোঁ এটা সুন্দৰ সোৱাদ লগা ৰেচিপি কেৱল আপোনালোকৰ বাবে ৰ'ব ৰ'ব এইটো ভিডিঅ' চাওক স্ক্ৰিপ্ট নকৰাকৈ আৰু যদি স্ক্ৰিপ্ট কৰি চাই এইটো ভিডিঅ' হ'লে বুজি নাপাব আৰু ক'ব নালাগে দেখা পাইছে কি কি বস্তু তৈয়াৰ কৰি লোৱা হৈছে নে কি কয় ৰাইজসকল বৰ্তমান পটল বাকলিখিনি ধুনীয়াকৈ মিহি মিহিকৈ গুচাই লোৱা হৈছে আৰু আজিৰ ৰেচিপিটো আনকমন ৰেচিপি আৰু খাই খুবেই সোৱাদ লগা ৰেচিপি এতিয়া পটলখিনি গুচাইটো হৈ গ'ল এতিয়া পিহনাত মিহি মিহিকৈ কুটি ল'ব এনেকুৱা ধৰণৰ আনকমন ৰেচিপি কেৱল আমাৰ চেনেলতহে দেখিবলৈ পাব ৰাইচসকল যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ল'ব আৰু এটা কথা ভিডিঅ' চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব সদায় বাৰু একেটা বস্তুকেই খাই আমনি নালাগে জানো ৰাইজসকল সেইকাৰণে আপোনালোকলৈ লৈ আহোঁ একোটা একোটা আনকমন ৰেচিপি গতিকে চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে বৰ্তমান পিহনাত পিচি অলৰেডি ৰেডি হৈ গ'ল আৰু মা মছলাবোৰো ৰেডি কৰি লৈ লোৱা হৈছে আৰু এইফালে দালিখিনিও পিচি গুড়ি কৰি লোৱা হৈ গ'ল তাৰপিছত এতিয়া দালিতে অকণমান নিমখ দি দিলে এতিয়া দি দিব মিহি মিহিকৈ কুটি থোৱা পটলখিনি কিন্তু এটা কথা ৰসখিনি চেপি উলিয়াই ল'ব দি হৈ গ'ল যিহেতু এতিয়া খুব ধুনীয়াকৈ মিক্স কৰি লোৱা হ'ব আজিৰ ৰেচিপিটো বহুত স্পেচিয়েল ৰেচিপি হ'বলৈ গৈ আছে ৰাইজসকল আকৌ কৈছোঁ যিসকলে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ লওক আৰু এতিয়া দি দিলে কেৰাহিত তেল জোখমতে তেলটো দিলে তেলটো গৰম হ'ল যিহেতু অলৰেডি এতিয়া ফ্ৰাই কৰিব এতিয়া পিঠাৰ নিচিনা দেখা পাইছে কেনেকৈ ধুনীয়াকৈ পিঠাৰ নিচিনা বনাই লৈছে বনাই বৰ্তমান ফ্ৰাই কৰি থকা হৈছে আৰু বহুত কিবা কিবি কৰিব লগা আছে ৰাইজসকল আকৌ কৈছোঁ বিশেষকৈ এই ভিডিঅ'টো আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চাওক তেতিয়াহে সম্পূৰ্ণ ভিডিঅ'টো কেনেকৈ বনালে বুজি পাব ফ্ৰাইটো হৈছেহি অলৰেডি অঁ ধুনীয়াকৈ ফ্ৰাই কৰা আৰু খানা বনোৱাত লাগি আছে মোৰ মাইকী মানুহজনী আৰু মই কেমেৰা ধৰি আছোঁ আজি বতৰটো যিহেতু খুব ডাৱৰীয়া ডাৱৰীয়া বুলি কওঁতে বৰষুণেই পৰি আছে ৰাতিপুৱাৰ পৰা কিনকিনকৈ বৰষুণ পৰিয়ে আছে আৰু মন গ'ল এটা আনকমন ৰেচিপি বনাই খাবলৈ আৰু আপোনালোককো দেখুৱাবলৈ এতিয়া গৰম তেলতে দি দিলে পাঁচ ফোৰণ কেইটামান তাৰপিছত পিঁয়াজ দি দিলে পিঁয়াজটো অলৰেডি দি হৈ গ'ল এতিয়া ধুনীয়াকৈ অলপ ফ্ৰাই কৰি লোৱা হ'ব তাৰপিছত এতিয়া দি দিয়া হ'ল আদা নহৰু পিছাখিনি তাৰপিছত এতিয়া দি দিব পকা পকা জলকীয়াকেইটা জলকীয়াটো লাগিবই অলপ জ্বলা লাগে নে কি কৰা ইচ্ছা অকল এইখিনি ফ্ৰাইটো অলৰেডি হৈ গৈছে এতিয়া দি দিব পিঁয়াজৰ পেষ্টটো তাৰপিছত এতিয়া দিব মা মছলা গোটেইখিনি নিমখৰ পৰা আদি কৰি নিমখ হালধি জলকীয়া গুড়া গোটেইখিনি একেলগে দি দিছে যেতিয়া এতিয়া অলপ সময় ফ্ৰাই কৰা হ'ব ফ্ৰাইটো অলৰেডি হৈ গৈছে এতিয়া অকণমান পানী দিছে এই সেউজীয়া যিখিনি পানী সেই পটলৰ যিখিনি ৰস চেপি পেলাই উলিয়াই থৈছিলে সেই পটলৰ ৰসখিনিকে ঢালি দিলে তাৰপিছত এতিয়া দিব গৰম পানী গৰম পানী অলপ দিব বাছ বেছি দিব নালাগে আমাৰ আৰু মানুহো ক'ম চাৰিজনহে মাত্ৰ হৈ যাব আৰু উতলটো আহি গ'ল যেতিয়া এতিয়া এপিচ এপিচ কৰি ফ্ৰাই কৰি থোৱা পিঠাখিনি দি দিব ৰেচিপি বনাই হৈ গৈছে অলৰেডি কমপ্লিট ৰাইজসকল ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব